তিন এখন প্ৰাদেশিকৃত বিদ্যালয় যিখন বিদ্যালয় উদঙাইছে অসমৰ শিক্ষা বিভাগৰ ফুপুলা স্বৰূপ উদালগুৰি জিলাৰ কলাইগাঁও সমীপৰ ভুলাবাৰী বাগিচা প্ৰাথমিক বিদ্যালয়খনত এটা পকী গৃহ নাই তিনপাত আৰু ওলি যোৱা বাহৰ বেৰেৰে সজা সৰু জুপুৰি ঘৰটোতে বছৰ বছৰ ধৰি দুগৰাকী শিক্ষকে ছাত্ৰ ছাত্ৰীক পাঠদান কৰি আহিছে 1985 চনত স্থাপিত বিদ্যালয়খন প্ৰাদেশিকৃত হৈছিল 2013 চনত মুঠ 30 জন ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়খনে আজিলৈ নাপালে এটি চৰকাৰী অনুদান বর্তমান সময়ত অসমত এটা বহুল চর্চিত বিষয় হৈছে শিক্ষা যিটো সময়ত তৃতীয় শ্রেণীৰ পৰা নবম মানলৈ যি ইংৰাজী মাধ্যমৰ পাঠ্যক্ৰমৰ হোৱাৰ লহময়ত যিটো বিতৰ্ক চলি আছে বিভিন্ন সংগঠনে বিতৰ্ক চলাই আছে বা বিলুপ্তিকৰণৰ পৰা আৰম্ভ কৰি বিভিন্ন প্ৰক্ৰিয়া চলি আছে সেই সময়তে কিন্তু বিদ্যালয়সমূহৰ ফুপুলা স্বৰূপ দেখুৱালৈ মই কেমেৰা সহযোগ অনুৰোধ জনাইছোঁ এখন যি হাঁহৰ গঁৰাল সদৃশ এখন বিদ্যালয় 1985 চনত স্থাপন হোৱা এই বিদ্যালয়খন ফুলাবাৰী বাগিচা প্ৰাথমিক বিদ্যালয় আৰু 2013 চনত এই বিদ্যালয়খন প্ৰাদেশিকৃত হৈছিলে কিন্তু এটা কথা ক'ব লাগিব যে পাঁচটাকৈ শ্ৰেণী এই বিদ্যালয়খনত তেওঁলোকে পাঠদান কৰি আছে মোৰ কেমেৰা সহযোগে দেখুৱাই আছে এইখন বিদ্যালয়ৰ পাঁচটা তেওঁলোকে ইতিমধ্যে পাঠদান কৰি আছে প্ৰায় 30টা ছাত্ৰ ছাত্ৰী আছে এই বিদ্যালয়খনত কিন্তু এই বিদ্যালয়খনত বৰষুণ দিলেই তেওঁলোকে পাঠদান কৰিব নোৱাৰে মোৰ কেমেৰা সহযোগে দেখুৱাইছে কেইখনমান টিঙেৰে আচলতে তেওঁলোকে 1985 চনত স্থাপন হোৱা বিদ্যালয়খন এনেকৈ তেওঁলোকে আৱৰি ৰাখিছে আৰু বৰষুণ দিলেই কোনো কাৰণত তেওঁলোকে পাঠদান কৰিব নোৱাৰে এগৰাকী শিক্ষক আছে এই বিদ্যালয়খন আপোনালোকৰ কেতিয়া হৈছিলে চৰকাৰী আমাৰ এইখন স্কুল হৈছিল 1985 চনত স্থাপিত হৈছিল তাৰপিছৰপৰাই আমি চৰকাৰীকৰণ 13 চনত হৈছে 2013 আপোনালোকে কিমানটা শ্ৰেণীক ইয়াতে পঢ়াই আছে এতিয়া পাঁচটা শ্ৰেণী পঢ়াই আছে আমি কেনেকুৱা সুবিধা অসুবিধা কেনেকুৱা আপোনালোকৰ সুবিধাটো নাই এতিয়া দেখাই পাইছে এতিয়া আমাৰ বহুদিনৰ পৰাই কষ্ট এতিয়ালৈকে কষ্টটো শেষ হোৱা নাই আমাৰ কাৰণ যি পৰিস্থিতিটো দেখাই পাইছে আপোনালোকে টিনৰ বেৰা এই ফেনটো হ'ল আমাৰ মাত্ৰ কিনি দুইমাহমান হ'ল নেকি ফেনটো ল'ব হৈছে কিন্তু আগতে ইমান কষ্টৰ মাজেদি আমি পঢ়াব লগা হৈছে বৰষুণ দিলে আপোনালোকে পঢ়াব বৰষুণ দিলে পঢ়াব নোৱাৰোঁ আমি এইফালে দি বতাহ দি পানী মাৰে আগতে বেৰাও নাছিল তাৰপিছত আমি কামলা লগাই ইফালে নিজেও কৰিছোঁ এইফালে বেৰা দিলোঁ বেৰা দি হ'লে এতিয়া অলপমান এতিয়াও বৰষুণ দিলে পঢ়াব নোৱাৰে এতিয়াও অসুবিধা হয় আমাৰ বৰষুণ দিলে পানী পৰে মই পোনে পোনে যি প্ৰধান শিক্ষকগৰাকী আছে তেওঁৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ কি ক'ব আজি আপুনি প্ৰধান শিক্ষক হিচাপে 2013 চনতে পাঠশিক্ষিত হ'ল কিন্তু এতিয়া ল'ৰা ছাত্ৰ ছাত্ৰী কিমান ছাত্ৰ ছাত্ৰী 30 জন হয় অসুবিধা কেনেকুৱা অসুবিধা বহুত অসুবিধা আমাৰ তাৰমানে এই যোৱা বছৰ কিন্তু 36 জন আছিল ওলাই গ'লে আকৌ ফাইভৰ আকৌ এইবাৰ 30 জন আছে এই মানে প্ৰথমৰ পৰা শিক্ষক কেইজন শিক্ষক 2জন হয় 2জন আৰু বিশেষকৈ আমাৰ ঘৰটোৱে এতিয়া ধৰ পাঠদান কৰিবৰ কাৰণে আমাৰ অসুবিধা মানে অকণমান কেইটা শ্ৰেণী পঢ়াই আছে এতিয়া পাঁচটা শ্ৰেণী এইটো ঘৰত হয় আৰু এনেই পঢ়াব এতিয়া কি কৰিম আৰু ঠেকা দৰকাৰ হ'লে বেছি হ'লে তাৰমানে আকৌ বস্তা পাৰি দিওঁ মাটি